দেউৰী জনগোষ্ঠীৰ উন্নয়নৰ বাবে ভাৰতীয় জনতা পাৰ্টীৰ সৈতে হাত মিলালে জিমচাইয়া পিপলছ পাৰ্টীয়ে। বিজেপিত যোগদান কৰিব দেউৰী পৰিষদীয় নিৰ্বাচনৰ নিৰ্দলীয় বিজয়ী প্ৰাৰ্থী দেৱকান্ত দেউৰীয়ে। মুখ্যমন্ত্ৰীৰ বাসগৃহত নিশা জেপিপিৰ নেতৃত্বৰে বৈঠক, আৰু বৈঠকৰ পাছতেই ৰচনা হ'ল দেউৰী স্বায়ত্ত পৰিষদৰ নতুন সমীকৰণ। মুখ্যমন্ত্ৰীৰ সৈতে হোৱা বৈঠকত অংশ লৈ জেপিপিৰ সভাপতি মহেশ দেউৰীৰ ঘোষণা, আমাৰ কোনো চৰ্ত নাই, বিজেপিৰ সৈতে মিলিজুলি কাম কৰিম। অসমৰ জনপ্ৰিয় আৰু সকলোৰে সন্মানীয় আৰু সকলো জাতি জনগোষ্ঠীৰ বিষয়ে চিন্তা কৰা এজন মুখ্যমন্ত্ৰী আমি পাইছোঁ, আৰু তেখেতৰ দিশ নিৰ্দেশনা ল'বৰ কাৰণে আমি আহিছিলোঁ। তেখেতে আজি আমাক ধুনীয়া পৰামৰ্শ দিছে। আমি আজিৰ পৰা জিমচাইয়া পিপুলছ পাৰ্টি চমুকৈ জেপিপি দলটো বিজেপি ভাৰতীয় জনতা পাৰ্টিৰ লগত সহযোগী দল হিচাপে আমি থাকি পৰৱৰ্তী সময়ত আমাৰ কাউন্সিলখন চৰকাৰ গঠন কৰি চৰকাৰখনৰ লগত অংশীদাৰ হৈ আমি আগবাঢ়িবৰ কাৰণে চিন্তা চৰ্চা কৰিছোঁ। চৰ্ত বুলিবলৈ তেনেকৈ নাই, আমি মিলিজুলি কাম কৰিম, আমাৰ কোনো তেনেকুৱা চৰ্ত নাই। জেপিপিৰ সৈতে আলোচনা কৰাৰ পাছত মুখ্যমন্ত্ৰীৰ মন্তব্য, বিগত দেউৰী পৰিষদীয় নিৰ্বাচনত বিজেপি আৰু কংগ্ৰেছৰ দুয়োটা দলৰে প্ৰতিদ্বন্দ্বী আছিল জেপিপি দল। দেউৰী স্বায়ত্তশাসিত পৰিষদ বিজেপি মিত্ৰজোঁটে দখল কৰাৰ পাছত এতিয়া দেউৰী জনগোষ্ঠীৰ সামগ্ৰিক উন্নয়নৰ বাবে বিজেপিক সমৰ্থন দিব জেপিপিয়ে। তেওঁলোকে বিজেপি আৰু কংগ্ৰেছ দুয়োটা দলৰ বিপক্ষে তেওঁলোকে যুঁজিছিলে আৰু নিৰ্বাচনত জয়লাভ কৰিছিলে। এতিয়া দেউৰী জাতিৰ সামগ্ৰিক বিকাশ আৰু সামাজিক, অৰ্থনৈতিক, ৰাজনৈতিক উন্নয়নৰ বাবে তেওঁলোকে বিজেপি দলৰ লগত সমৰ্থনো দিব আৰু এটা সহযোগিতাত কাম কৰিব। জেপিপি দলৰ বহুবিলাক কৰ্মীয়ে যদিও দেউৰী নিৰ্বাচনত জেপিপিৰ হৈ লাগিছিলে, কিন্তু তেওঁলোক বহু পৰিমাণে বিভিন্ন সময়ত ভাৰতীয় জনতা পাৰ্টীকে নিজৰ নিজৰ সমষ্টিত আগে পিছেও সমৰ্থন সদায় কৰি আছিলে। জেপিৰ একক সংখ্যাগরিষ্ঠতা আছে, ডেফিনেটলি CM বিজেপিয়ে হ'ব, বাকী কথা একো নাই। আৰু জেপিপিৰ যিসকল সমৰ্থক আছে বিধানসভা নিৰ্বাচনতো সকলোৱে বিজেপিকে সমৰ্থন কৰে বা MP ইলেকশ্যনতো বিজেপিকে কৰে। আৰু আনহাতে শীঘ্ৰে বিজেপিত যোগদান কৰিম বুলি মন্তব্য চিচি বৰগাঁও সমষ্টিৰ নিৰ্দলীয় বিজয়ী প্ৰাৰ্থী দেৱকান্ত দেউৰীৰ। মই নিৰ্দলীয় হিচাপে জয়যুক্ত হৈছোঁ, গতিকে মই বিজেপিত যোগদান কৰিম। মুঠতে যদি পৰিষদখনত যদি মই এটা পদবী পাওঁ, তেতিয়াহ'লে মোৰ সমষ্টিৰ উন্নয়নত মই যথেষ্ট সকাহ পাম বুলি আশা ৰাখিছোঁ। দেউৰী জনগোষ্ঠীৰ উন্নয়নৰ স্বাৰ্থত বিজেপিক সহায় সহযোগিতা আগবঢ়াব বুলি জিমচাইয়া পিপলছ পাৰ্টীয়ে স্পষ্ট কৰাৰ পাছতে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ প্ৰতিক্ৰিয়া, প্ৰকৃততে মিয়া প্ৰীতিৰ বাবে কোনো জনগোষ্ঠীয়ে এতিয়া কংগ্ৰেছ দলটোক নিবিচাৰে। কংগ্ৰেছ দলৰ স্থিতি মানে তেওঁলোকৰ যিটো মিয়া প্ৰীতি বা যিটো স্থিতি, সেই স্থিতিত কোনো খিলঞ্জীয়া মানুহ তেওঁলোকৰ লগত থাকিব নোৱাৰে। আৰু সেইকাৰণে JPPৰ নিৰ্বাচনত জয়লাভ কৰাৰ পিছতে তেখেতসকলে নিজেই ইচ্ছা প্ৰকাশ কৰিছে বা আমিও বিচাৰোঁ, আমিও এইটো বিচাৰোঁ যে অসমৰ প্ৰতিটো জনগোষ্ঠীক প্ৰতিনিধিত্ব কৰা সকলো ৰাজনৈতিক শক্তিয়ে হওক বা সামাজিক শক্তিয়ে হওক, সকলো আমাৰ লগত থাকক। আমাৰ শত্ৰু বেলেগ, আজি আমাক অসমত আগ্ৰাসন আৰম্ভ হৈছে, অসমত বাংলাদেশী মিয়াই আমাক হেঁচি শেষ কৰি পেলাইছে। এই সময়ত যদি আমি খিলঞ্জীয়া মানুহ লগ হৈ থাকিব নাজানো, তেতিয়া আমি নিঃশেষ হৈ যাম। দেউৰী পৰিষদীয় নিৰ্বাচনত কংগ্ৰেছৰ সৈতে কোনো ধৰণৰ মিত্ৰতা হোৱা নাছিল বুলি ইতিমধ্যে স্পষ্টকৈ জনাইছে জেপিপিৰ সভাপতি মহেশ দেউৰীয়ে। আমাৰ কোনো দলৰ লগত এলায়েন্স হোৱা নাছিলে, আমি নিজাববীয়াকৈ খেলিছোঁ। আৰু যদি কংগ্ৰেছৰ লগত আমি এলায়েন্স থাকিলেহেঁতেন, তেতিয়া টেঙাপানী সমষ্টিত আমি কংগ্ৰেছৰ পৰা 5টা ভোটত কিয় পৰাভূত হ'লোঁ, সেইটোৱে প্ৰমাণ নহয় জানো? আমি কোনো দলৰ লগত মানে আমাৰ এলায়েন্স নাই। কিন্তু ইয়াৰ পাছতো কংগ্ৰেছৰ দাবী, কংগ্ৰেছৰে মিত্ৰতা থকা বুলি প্ৰচাৰ হোৱাৰ বাবেহে জিমচাইয়া পিপলছ পাৰ্টীয়ে দেউৰী পৰিষদীয় নিৰ্বাচনত ভোট পাবলৈ সক্ষম হ'ল। আৰু এই উদ্ভৱ মন্তব্য কৰিছে প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি কমলাক্ষ দেৱ পুৰকায়স্থই। কি কংগ্ৰেছে কৈছে যে জেপিপিৰ লগত আমাৰ এটা মিত্ৰতা আছে, একৰ্ডিংলি মিত্ৰতা যেতিয়া আছে ৰাইজে মোটামুটি এটা ভাল এটা সমৰ্থন জনাইছে, সমৰ্থন জনোৱাৰ লগে লগে আপুনি চাইছে মেণ্ডেটটো আপুনি চাইছে, এইটো কাৰণে ৰিজাল্টটো যিটো হৈছে
কিন্তু কংগ্রেসের মিত্রতা হওয়ার কারণে রিজাল্ট মানে এনে মানুষের মাজত এটা একটা কনসেপ্ট ওলাই গেছে যে নাই আমার হিহতর একটা কংগ্রেসের একটা হেরি আছে মিত্রতা আছে তো সো দ্যাট আমার যেটা ইলেকশন ইলেকশনের পিছনে যদি হেরি হব এলায়েন্সটি হব নিশ্চয়ই এটা এনেকা একটা ইলেকশন এলায়েন্স এটা হব এই কারণে মই ভাবো যে রিজাল্টটো অর্থাৎ ম্যান্ডেটটো এনেকা আইছে। ব্যুরো রিপোর্ট, নিউজ লাইভ।